উত্তৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি বৰাকভেলী, ডিমা হাছাও এইকেইখন ৰাজ্যত জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু হোজাই, নগাঁও, মৰিগাঁও ইত্যাদি জিলাবিলাক য়েল্ল' জ'নত, অৰেঞ্জ জ'নত পৰিছে, যিটোৰ কাৰণে আমিও শংকিত হৈছোঁ যে যিকোনো পৰিস্থিতিত এনেকুৱা ধুমুহা আৰু চাইক্লন অহাৰ সম্ভাৱনা আছে। আৰু আপোনালোকে দেখিছে বিগত 24 ঘণ্টা কণ্টিনিউৱাছলি বৰষুণ পৰি আছে, তাৰ পৰিপ্ৰেক্ষিতত আমি সতৰ্কতা অৱলম্বন কৰি বিদ্যালয়সমূহক অহাকালিলৈ বন্ধ ঘোষণা কৰিছোঁ। আজিও প্ৰায়বোৰ বিদ্যালয় আমাৰ দেৰি হৈছিল, তথাপিতো বিদ্যালয় কিছু খুলিলে আৰু কিছু নুখুলিলে। আৰু আমি শেহতীয়াকৈ হ'লেও ৰাতিপুৱা পঠাইছিলোঁ খবৰ, কিন্তু গৈ পাওঁতে অলপ দেৰি হোৱাৰ কাৰণে আজি কিছু কিছু স্কুল অনুষ্ঠিত মানে খোলা আছিলে। ইয়াৰ উপৰি আমি আমাৰ যিটো ৰেপিড ৰেছপন্স টীম আছে আমাৰ ব্লক লেভেলত, আমি সেইটো এক্টিভেট কৰি দিছোঁ আৰু ৰাইজৰ মাজত এটা এডভাইজৰি উলিয়াই দিছোঁ যে বিনা কাৰণত ঘৰৰ পৰা কোনো ওলাই যাব নালাগে। অত্যন্ত জৰুৰী অৱস্থাতে মেডিকেল ইমাৰ্জেঞ্চি থাকিলে বাহিৰত যাব। আৰু আমাৰ যিটো হাফলঙলৈ যোৱা ৰাস্তা, মেইন আমাৰ ৰোড কমিউনিকেশ্যন, তাত হাফলঙৰ ডেপুটি কমিশনাৰে জনোৱা মতে ব্যাহত ঘটিছে, গতিকে সেইফালে ৰাস্তাৰে আমি গাড়ী যোৱাও মানা কৰি দিছোঁ। আমি সম্পূৰ্ণ সষ্টম হৈ আছোঁ, আমি সুন্দৰভাৱে কিবা দুৰ্যোগ যদি আহে মোকাবিলা কৰিব পাৰিম, মাত্ৰ ৰাইজৰ সহায় সহযোগিতাখিনি বিচাৰিছোঁ। উত্তৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি বৰাকভেলী, ডিমা হাছাও এইকেইখন ৰাজ্যত জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু হোজাই, নগাঁও, মৰিগাঁও ইত্যাদি জিলাবিলাক য়েল্ল' জ'নত, অৰেঞ্জ জ'নত পৰিছে, যিটোৰ কাৰণে আমিও শংকিত হৈছোঁ যে যিকোনো পৰিস্থিতিত এনেকুৱা ধুমুহা আৰু চাইক্লন অহাৰ সম্ভাৱনা আছে। আৰু আপোনালোকে দেখিছে বিগত 24 ঘণ্টা কণ্টিনিউৱাছলি বৰষুণ পৰি আছে, তাৰ পৰিপ্ৰেক্ষিতত আমি সতৰ্কতা অৱলম্বন কৰি বিদ্যালয়সমূহক অহাকালিলৈ বন্ধ ঘোষণা কৰিছোঁ। আজিও প্ৰায়বোৰ বিদ্যালয় আমাৰ দেৰি হৈছিল, তথাপিতো বিদ্যালয় কিছু খুলিলে আৰু কিছু নুখুলিলে। আৰু আমি শেহতীয়াকৈ হ'লেও ৰাতিপুৱা পঠাইছিলোঁ খবৰ, কিন্তু গৈ পাওঁতে অলপ দেৰি হোৱাৰ কাৰণে আজি কিছু কিছু স্কুল অনুষ্ঠিত মানে খোলা আছিলে। ইয়াৰ উপৰি আমি আমাৰ যিটো ৰেপিড ৰেছপন্স টীম আছে আমাৰ ব্লক লেভেলত, আমি সেইটো এক্টিভেট কৰি দিছোঁ আৰু ৰাইজৰ মাজত এটা এডভাইজৰি উলিয়াই দিছোঁ যে বিনা কাৰণত ঘৰৰ পৰা কোনো ওলাই যাব নালাগে। অত্যন্ত জৰুৰী অৱস্থাতে মেডিকেল ইমাৰ্জেঞ্চি থাকিলে বাহিৰত যাব। আৰু আমাৰ যিটো হাফলঙলৈ যোৱা ৰাস্তা, মেইন আমাৰ ৰোড কমিউনিকেশ্যন, তাত হাফলঙৰ ডেপুটি কমিশনাৰে জনোৱা মতে ব্যাহত ঘটিছে, গতিকে সেইফালে ৰাস্তাৰে আমি গাড়ী যোৱাও মানা কৰি দিছোঁ। আমি সম্পূৰ্ণ সষ্টম হৈ আছোঁ, আমি সুন্দৰভাৱে কিবা দুৰ্যোগ যদি আহে মোকাবিলা কৰিব পাৰিম, মাত্ৰ ৰাইজৰ সহায় সহযোগিতাখিনি বিচাৰিছোঁ।